হয় আপোনালোকৰ কি খবৰ আজি মই আহিছো প মক্কা তাৰপৰা আজি প মক্কাটো যিমান পাৰো মই চেষ্টা কৰি আপোনাক দেখাব কাৰণে আপোনাৰ গোটেই এৰিয়াটো দেখাম আৰু বিৰাট ধুনীয়া এৰিয়া আপোনাৰ চাব কাৰণে বিৰাট ধুনীয়া ৰাস্তাবিলাক তেৰা বেকা যি আপোনাৰ গাড়ী লৈ আহে সাৱধানে চলাব আপোনাৰ আহক আপোনাৰ আজি মই গোটেই প মক্কাটো আপোনাক দেখাব আপোনাক মই আমি এতিয়া গৈ আছো প মক্কা থোপ আৰু কিবা কিবি লৈছো আপোনাৰ সেই মন্দিৰত দিয়াৰ কাৰণে আপোনাৰ একে কথা মন্দিৰ হওক মছজিদক একে আপোনাৰ আহক আপোনাক মই পোৱা মকা দেখাই দিওঁ ইয়াৰ মই আহি পালোঁ ইয়াৰ মই আহি পালোঁ পোৱা মক্কা আহক আপোনালোকে চাবৰ কাৰণে আপোনাৰ মাৰ